হেল্ল' এভৰিৱান আজি এনেধৰণে চিম্পলকৈ বলক বনাই খাওঁ চিকেন পাস্তা। এয়া প্ৰথমতে মই অকণমান কেৰাহীত ৰিফাইন অইল দি দিম পিঁয়াজ, তাৰপিছত দি দিম গ্ৰেট কৰি ৰখা গাজৰখিনি। গ্ৰেট কৰি ৰাখিলে ভাল হয়, চতে ধুনীয়াকৈ হৈ যায়। তাৰপিছত কেইটামান বিনছ দি দিম আৰু অকণমান চতে হৈ যোৱাৰ পিছতে আমি দি দিম পাস্তা। আৰু মই পাস্তা আজি অকণমান কমকৈ দিছোঁ, কাৰণ যিহেতু মায়ে আৰু ময়ে খাম আৰু পেটটো অকণমান ভৰ্তি আছিলে, কিন্তু পাস্তা খাব মন গৈ আছিলে। তাৰপিছত এয়া ওপৰত মই দি দিছোঁ পানী। আৰু মোৰ বনোৱাৰ ষ্টাইলটো ইজিয়ে হয়, আপোনালোকে ধুনীয়াকৈ বনাই খাব পাৰে। তাৰপিছত এয়া যি মছলা লাগে ৰেড চিলি, টেষ্ট ৱাইজ নিমখ, হালধি গুড়ি দি আৰু এয়া অকণমান মই মিট মছলা দি দিছোঁ। আৰু এতিয়া এয়া হাফ টিস্পুনমান চয়া চচ দি দিছোঁ আৰু লগতে এয়া দি দিছোঁ অকণমান টমেটো কেটচপ। আৰু মই ইয়াৰ ইউপিৰ মছলাটো অকণমান দিছিলোঁ, তেতিয়াই ফ্লেভাৰটো মানে ভাল আহে। আৰু ইয়াত 2 চামুচমান মই দি দিছোঁ মায়নিজ। এইটো ইমলিৰ আছিলে, ইমান মজা হৈছিলে খাবলৈ। তাৰপিছত এয়া হৈ যোৱাৰ পিছত অকণমান যেতিয়া গ্ৰেভি আহিব তেতিয়া মই মটৰকেইটা দি দিছিলোঁ। আৰু এইটো কেঁচাও খাব পাৰি, এইটো কাৰণে আগতীয়াকৈ দিয়া নাই, একদম হৈ যোৱাৰ পিছত গ্ৰেভিটো তেতিয়াহে দিছিলোঁ। আৰু ইয়াৰ ওপৰতে দি দিছোঁ চিকেনটো মই আগতীয়াকৈ ভাজি থৈ দিছিলোঁ, এইটো কাৰণে ওপৰত দি দিলোঁ। তাৰপিছত এয়া ধুনীয়াকৈ ছাৰ্ভ কৰি ওপৰত অকণমান কটা পিঁয়াজ দি দিলোঁ। আৰু এয়া ৰেডি হৈ গ'ল। চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানেই, ভালে থাকক, বাই।